তোমার লগত শর্মিলাও যাব নেকি কিয় শর্মিলা গলে তুমি নজোৱা মানে নহয় মই এনেহে খুদিছো মোৰ প্ৰতি তেওঁৰ ইন্টাৰেষ্ট ভাল পোৱা সকলোবোৰ আছে নহলে শর্মিলাৰ নাম শুনি তেওঁ এনেকুৱা বিহেভ নকৰিলেহেঁতেন তেনেহলে প্ৰব্লেমটো কি হৈছে তুমি বুজি পাইছা নে নাই নাজানো তোমাক লৈ সি অকণো সুখী নহয় গতিকে তাত গৈ আৰু অশান্তি নবঢ়াবা ইমান ৰাতিপুৱাই কাৰ ফোন আহিব শৰ্মিলাই হ'ব বুজিছা আননোন নাম্বাৰ যদি কলটো ৰিচিভ কৰিব নালাগে কাম নাই আৰু বেলেগৰ বেলেগ চিন্তা তাইৰ আকৌ মূলহে চিন্তা ছোৱালীজনী বৰ ভাল বুজিছা মোৰ বহুত কেয়াৰ লয় খাওঁতে বহুতে শুওঁতে উঠোঁতে কেৱল মোৰেই চিন্তা কালি কি হ'ল জানা মই খীৰ খাই ভাল পাওঁ কাৰণে তাই নিজেই মোলৈ খীৰ বনাই আনিছিল অফিচাৰসকলেতো তাই আৰু মোৰ মাজত কিবা ৰিলেশ্যন থকা বুলিয়ে ভাবিছে তাইলৈ বেয়াই লাগে জানা কোৱালিফিকেশ্যন হিচাপত তাইৰ জবটো নহয় মুম্বাইত এম বি এ কৰি আহিছে ইচ্ছা কৰিলেতো তাই আৰু ভাল ভাল চাকৰি পাব আৰু বহুত মাল্টি নেশ্যনেল কোম্পানীৰ পৰা তাইলৈ অফাৰো আহিছে তাই আকৌ আমাৰ কোম্পানীটো এৰিয়ে যাব নিবিচাৰে কোম্পানীটো নে কোম্পানীৰ মানুহবোৰক নাজানো তাইৰ নিচিনা ছিৰিয়াছ এমপ্লয়ী পাবলৈ বৰ কঠিন আৰু সেইকাৰণে আমিও তাইক সহজে এৰি দিব নিবিচাৰোঁ কিবা চাই আছে পুৰণি ফাইল এটা খোল খোৱা নাই কিয় বা নাজানো বাকীবোৰ ফাইলটো খোল খাইছে অকণমান সোনকাল হোৱাৰ কাৰণেও হ'ব পাৰে মানে মানে অইন দিনা লেপটপটো অকণমান দেৰিকৈ অন হয়তো তাকে চাগে ই আজি ভাবিছে আজি মোক কিয় বা ইমান সোনকালে জগাই নিলে আপুনি মোৰ লগত ধেমালি কৰিছে ভাইৰাছ ভাইৰাছ প্ৰব্লেম বৰ বেয়া বস্তু কিন্তু লেপটপততো ভাইৰাছ শ্ব' কৰা নাই তেনেহ'লে বাকীবোৰ ফাইলো নুখুলিলেহেঁতেন মোৰ মতে আপোনাৰ এই পেন ড্ৰাইভটোতে ভাইৰাছ থাকিব পাৰে গতিকে চাব এবাৰ যদি ভাইৰাছ লাগে আপোনাৰ গোটেই লেপটপটোৱে কৰাপ্ট হৈ যোৱাৰ চান্স থাকে আৰু লাহে লাহে আপোনাৰ এটা ফাইল নহয় এই লেপটপত থকা কোনো ফাইলে খুন নোপোৱা হৈ যাব আৰু শেষত গৈ আপোনাৰ গোটেই লেপটপটোৱে ফৰ্মেট মাৰিবলগীয়া হ'ব গতিকে প্ৰথম ভাইৰাছ লাগোঁতেই এটা এণ্টিভাইৰাছ ইনষ্টল কৰি ঠিক কৰি লোৱাই ভাল নহ'লে কি ঠিক আপোনাৰ এই লেপটপৰ পৰা আৰু কিমান ইম্পৰ্টেণ্ট ডকুমেণ্টছ নাইকিয়া হৈ যায় শইকীয়া সকলো লেপটপৰ কাৰণে সকলো এণ্টিভাইৰাছ ঠিক নহয় গতিকে লেপটপত কি এণ্টিভাইৰাছ ইনষ্টল কৰি ফাইলবোৰ স্কেন কৰি উদ্ধাৰ কৰিব পৰা যায় সেয়া মই ভালকৈ জানো ছ' ডণ্ট ৱাৰি বেছিকৈ চলিব ধৰিছে নাই এই বিষয়ে মৃত্যুকক ক'বই লাগিব নহ'লে এই ভাইৰাছটোৱে মৃত্যুকৰ সংসাৰখন কেতিয়া ধ্বংস কৰে ঠিক নাই অথনি যে শর্মিলার ফোনটো রিসিভ নকৰিলো এতিয়া মোৰ ফোনে রিসিভ নকৰে অভিমান আৰম্ভ এক্সকিউজ মি মিষ্টাৰ খৈকীয়া এয়া চাওক মৃত্তিকৰ ফোন আৰু কিবা কব লগা আছে
হ্যালো, গুড মর্নিং। গুড মর্নিং, হ্যাভ এ নাইস ডে। মই আকৌ ভাবিছিলোঁ তুমি মোৰ ফোনটো ৰিচিভে নকৰিবা নেকি। মই পিছে অফিচ পালোহি। ইমান ৰাতিপুৱাই? ঠিক আছে, মই গৈ আছোঁ। গৈ পাই কথা পাতি আছোঁ। ঠিক আছে। গুণগুণ, কি হ'ল? এনি প্ৰব্লেম? নাই। যে গুৱাহাটীলৈ যাবলৈ ওলাইছে, পেঞ্চনৰ কামটো নিজে কৰিব পাৰিব জানো? তুমিও যে কথা কিছুমান কোৱা নহয়, গুৱাহাটীনো কিমান দূৰ, দুঘণ্টাৰ বাট, আৰু পটককৈ মই মানুহ এটানো পাওঁ ক'ত? নিজেই কৰিব লাগিব। ইমান ৰ'দত আপোনাক অকলে পঠিয়াবলৈ মোৰ কিবা ভয়েই লাগে। তুমি কথাষাৰ যেনেকৈ কৈছা, মই যেন কেতিয়াও গুৱাহাটীলৈ গৈ পোৱাই নাই। আৰু এইবোৰ হৈছে বুজিছা পেঞ্চনৰ কাম, এদিনতে হোৱা কাম নহয়। কিমান দিন বা তাত পাতি কাঢ়িব লাগে। হলেও এবাৰ কথাষাৰ জোঁৱাই কৈ চাব পাৰিলেহেঁতেন। হেৰা, মৃত্যু হৈছে ব্যস্ত মানুহ, এইবোৰ কথা কৈ তাক মিছাতে সময় নষ্ট কৰা বুলি ভাল নালাগে। ৰবাচোন, আজি মই গৈ আহোঁগে, পাছত দেখা যাব। সোনকালে গৈ দিনে পোহৰে আহিলে ভাল, বেছি দেৰি কৰিব নালাগে, দিনকাল ভাল নহয় নহয়। হ'ব, তুমি মোৰ কথা চিন্তা কৰিব নালাগে। এটা কাম কৰা, এই কাগজ পত্ৰখিনি সামৰি বেগ এটাত ভালকে ভৰাই দিবা, মই সাউতকে গাটো ধুই আহোঁ। মই আৰু এইখন ঘৰত কেতিয়াও ভৰি নিদিওঁ। আৰু এটা শব্দ তুমি উচ্চাৰণ নকৰিবা, নহলে মই সকলোকে ফোন কৰি কৈ দিম যে মই গুণগুণ আৰু মৃত্তিকাৰ ওচৰত পত্নীৰ ৰূপত থকা সেইজনী ৰুণজুন। গুণগুণ, মই মোৰ নামেৰে জীয়াই থাকিব বিচাৰোঁ। মোৰ নাম লৈ কোনোবাই আনৰ পত্নী হৈ থকাটো কেতিয়াও মোৰ পছন্দ নহয়। তাৰ ওপৰত তুমি ৰুণজুনৰ প্ৰশংসা কৰিছা। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TBS अपाची मेट ब्लू, निहार जैस्मिन, मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। ओ मा, मी ता कोलो जानु घरले। কার ঘৰলৈ? আমাৰ ঘৰলৈ। এয়া মানে আমাৰ ঘৰ নহয় নেকি? বেছি প্ৰশ্ন নকৰিবা শিল্পী, কাপোৰ পিন্ধা, দেৰি হৈছে। কাবেৰী, এইবোৰ কি কৰিছ? তই তাৰমানে সঁচাকে যাবলৈ ওলালি নেকি? সঁচা মিছা বুলি কি আছে, বিয়া হ'লোৱেই যেতিয়া, সদায়তো এনেকৈ থাকিলে নহ'ব। কিন্তু ইমান ৰাতিপুৱাই, অলপ দেৰিকে গ'লেওতো হ'ল। হ'ব দিয়া, যিমান সোনকালে যাব পাৰোঁ সিমানে ভাল, এনেওতো যাব লাগিবই। তই কোৱা হ'লে দেউতাৰ বা মৃত্যুকে তহঁতক থৈ আহিব পাৰিলেহেঁতেন। নালাগে মা। শইকীয়া, মই এবাৰ চালোঁ, আপুনি এবাৰ চেক কৰি দিয়ক। এবাৰ চোৱা হ'ল যদি? আপোনাৰ ওপৰত যিমানখিনি বিশ্বাস আছে নিজৰ ওপৰতো নাই। আৰু কিবা আছিল? গুৱাহাটীত অফিচৰ ব্ৰাঞ্চ এটা খুলিলে তাৰ দায়িত্ব মোৰ কান্ধতেই পৰিব। আপোনাৰ নিচিনা বিশ্বাসী মানুহ এজন পালে ভাল আছিল, কামবোৰ নিয়াৰিকৈ কৰিব পাৰিলোহেঁতেন। আপোনাৰ বা কোনটো অফিচত থাকি ভাল লাগে জানিব পাৰিলে ভাল আছিল। কথাটো চিন্তা কৰি জনাব, এইটো কিন্তু টপ চিক্ৰেট, কাৰো ওচৰ প্ৰকাশ নকৰিলে ভাল হয়। আচ্ছা, কথা তাৰমানে সেইটো? নাই, শৰ্মিলাৰ মতিগতি মই ভাল দেখা নাই, সোনকালেই কথাবোৰ ছাৰক কৈ দিয়াৰ প্ৰয়োজন আছে, নহ'লে ইয়ে এদিন ডাঙৰ ঘটনা হ'ব।
কাবেরী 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 শুনছুন কোৱা পবনে বাৰু তোক নিবলৈ নাহে নাই কিন্তু তই এতিয়া এই অকণমানি ছোৱালীজনীক লৈ অকলে পাৰিম মা মই অকলে পাৰিম কাবেৰী কি হৈছে নাই একো হোৱা নাই ইমান দিনে আলহী হিচাপে আহিছিলোঁ এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ হেৰি আপুনিয়ে নহ'লে এনেকৈ অকলে শিল্পীক নালাগে দেউতা সকলোৱে নিজক লৈ ব্যস্ত হৈ থাকক কোনেও মোক সহায় কৰিব নালাগে ঘৰলৈ উভতি যাবহে লাগে অট' এখন মাতিছোঁ সেইখনতে যাব পাৰিম চাওঁ বেগটো মোক দে নালাগে দে এতিয়া এইখিনি সহায় কৰিবলৈ মই সকলোকে চিনি পালোঁ এতিয়া লেৰেলাহাদৰ দেখাব নালাগে এবাৰ নিজকে চাচোন কিমান সলনি হলি ভনীকজনী ইমান দিন ঘৰত আছে কি সমস্যা হৈছে এবাৰ সুধি চাইছনে বিয়া পাতি মোকতো পাহৰিলিয়ে আনকি শিল্পীকো আগৰ দৰে মৰম নকৰা হলি ঠিকে আছে সকলো নিজক লৈ ব্যস্ত হৈ থাকক কাবেৰী হ'ব দে মোৰ কথা ভাবিব নালাগে মোৰ যি হয় হ'ব মই ভালকৈ চিনি পালোঁ সকলোকে এতিয়াৰ পৰা মই নিজৰ কথা ভবাই উচিত জীয়াই থাকিলেও মৰিলেও সেইখনে মোৰ ঘৰ মই আৰু এইখন ঘৰত কেতিয়াও ভৰি নিদিওঁ ছোৱালীজনী এনেকৈ ওলাই গুচি গ'ল আপুনি একোটা নক'লে যে তাকেই ভাবিছোঁ দেউতাক হিচাপে কি কওঁ বোৱাৰী হিচাপে সেইখন ঘৰৰ দায়িত্ব ল'বলৈ কওঁ নে যি হিচাপে ঘৰত ৰাখোঁ আৰে সিদ্ধাৰ্থদা ইমান সোনকালে ক'ত যোৱা কোৱা নাই নিজৰ আপোন ঠাইখন অলপ চাই লৈছোঁ গুৱাহাটীলৈ কেমেৰাৰ কামত যাম বুলি কৈছিলোঁ নহয় অঁ এতিয়া কিয় বা যাবলৈকে মন যোৱা নাই নেজানো দেই এই দূৰত থকা মানুহবোৰে নিজৰ আপোন ঠাইখন এৰি কেনেকৈ যে থাকে ভগৱানেহে জানে ন এনেকুৱা আবেগ লৈ গুৱাহাটীত কি কাম কৰিবা মই বুজি পালোঁ হা যোৱাটো মই যামেই সেইকাৰণে মই প্ৰয়োজনীয় মানুহখিনিক কৈছোঁ দিনত শ্বুটিঙৰ কামত ব্যস্ত হৈ থাকিমতো এনেই মোবাইল ছুইচ অফ থাকিব পাৰে যদি ৰাতি হয় তেনেহ'লে হোল নাইট কথা পাতিব পাৰে আৰু এনেকৈ কোৱাটো মই বহুতকে কৈছোঁ কিন্তু সঁচা আন্তৰিকতাৰে বা কেইজনে ফোন কৰে সেইটো দেখা যাব হয় নেকি তেতিয়াহ'লে নতুন কামলৈ শুভেচ্ছা থাকিল নতুন ঠাইত গৈ পুৰণা মানুহবিলাকক পাহৰি নগ'লেই হ'ল এই সিদ্ধাৰ্থ ইমান শিপা চিঙা মানুহ নহয় দেই পিছে আপোন ঠাইখন যে নাপাহৰিবলৈ কৈছা দেখিম নহয় কোনে কাৰ কিমান খবৰ লয় পিছে মই বেছিকৈ খবৰ ল'লে মোক বেয়া নাপালেই হ'ল হে চকুৰে দেখি নাথাকিলে ঠাইখনলৈ সদায় মনত পৰি থাকিবতো দিয়া বাই আহোঁ হেল্ল' হেল্ল' পলা কোনে ক'লে মই অনন্তই ক'লোঁ তইতো মোৰ নাম্বাৰ পৰা ফোন কৰিলি ৰিচিভ নকৰ সেইকাৰণে আন নাম্বাৰ পৰা ফোন কৰিছোঁ এতিয়াতো ৰিচিভ কৰিলি নহয় মানে তইনো এনেকুৱা কাম কিয় কৰিলি তোৰ ওপৰত মোৰ সঁচাকৈ খং উঠিছে এদিনতে দুখন বিয়া হয় জানো তইতো দুদিন ধৈৰ্য ধৰিব পাৰিলিহেঁতেন ৰুণজনক তোৰ বৰ্তাই তোলৈ বিয়া দিম বুলি কৈছিল মই বুজা নাই এতিয়া তই নুবুজাই হ'লি গুণগুণৰ বিয়া দিনা তই ৰুণজনক পলুৱাই নিলি দুজনী ছোৱালী ঘৰৰ পৰা ওলাই যোৱাৰ পিছত ঘৰখন একেবাৰে খালী হৈ যোৱা নাই তাতকৈ তোৰ আৰু ৰুণজনৰ বিয়াখন আগত হোৱা হ'লে গুণগুণৰ বিয়াখন পিছুৱাই দিয়া হ'লে হয় গুণগুণৰ বিয়া অঁ তই এনেকুৱা কাম কৰিব নালাগিছিল বৰমা বৰ্তা মুখলৈ চাবলৈ নোৱাৰা হ'লোঁ একেদিনাই দুজনী ছোৱালী ওলাই গ'লে ঘৰখনৰ কেনেকুৱা অৱস্থা তই নিজে ভাবিছাচোন তোৰ লগত মই এই বিষয়ে পাছত তই যে মোলৈ এনেকৈ ফোন কৰিছ কথাটো কাকো নক'বি এতিয়া ফোন ৰাখিছোঁ কাৰ ফোন আছিল অনন্ত ইমানকৈ কি কথা পাতিলা সমস্যা এবাৰ ডাঙৰেই সকলো মানুহে জানে যে মই ৰুণজনক পলুৱাই আনিলোঁ আৰু মৃতিকলৈ গুণগুণ বিয়া হৈ গ'ল কি অঁ মই এটা কথা বুজি পোৱা নাই গাঁৱৰ মানুহৰ কথা বেলেগ কিন্তু তোমালোকৰ ঘৰৰ মানুহে কেনেকৈ তোমালোক দুজনীক চিনি নাপালে তাৰমানে মৃত্যিকৰ লগত ৰুণজনৰ বিয়া হ'ল আৰু সকলোৰে চকুত তাই এতিয়া গুণগুণ মই এতিয়া ৰুণজনৰ কথাহে ভাবিছোঁ দুখন ঘৰৰ কাৰণে মাক দেউতাকৰ কাৰণে তাই ৰুণজনৰ পৰা গুণগুণ হ'ব লগা হ'ল কিমান ত্যাগ মই ঠিকেই জানিছিলোঁ এই বিপদৰ মোকাবিলা কৰিবলৈ তাই নিশ্চয় কিবা নহয় কিবা এটা উপায় উলিয়াবই মনে মনে থাকা আৰু এটা শব্দ তুমি উচ্চাৰণ নকৰিবা নহ'লে মই সকলোকে ফোন কৰি কৈ দিম
যে মই গুনগুন আর মৃত্তিকার ওসর পত্নীর রূপত থাকা সেইজনের রুঞ্জুন গুনগুন মই মোর নামে জিয়াই থাকিব বিচারো মোর নাম লৈ কোনোবাই আনর পত্নী হয় থাকাটো কেতিয়াও মোর পছন্দ নহয় তার উপর তুমি রুঞ্জুনের প্রশংসা করেছা মোর মতে যেটো হসা সেইটো সকলোয়ে জানা উচিত মই এতিয়া সকলোকে এইটো কথা ফোন করে জানাই দিম হ্যালো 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 কোনে কৈছে হ্যালো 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 টিয়া হ্যালো কোনে কৈছে হ্যালো তুমি এৰি থৈ অহাৰ এক ঘণ্টা হ'ল কি নহ'ল তাৰ মৃত্তিকৰ লগত বিয়াত পহিলে এয়াই তোমাৰ ৰঞ্জনৰ তোমাৰ প্ৰতি থকা প্ৰেম ভালপোৱা বিশ্বাস মই তোমাক সরি কৈছো আসলতে মনৰ আবেগতে তাই নকবলগীয়া কথাবোৰ ক'লে তাই ভাবিছে মই চেঞ্জ হৈছো কিন্তু সঁচা অৰ্থত মই জানো চেঞ্জ হৈছো সময়ক সাক্ষী কৰি যদিও আমাৰ বিয়া হৈছিল চেঞ্জ হ'বলগীয়াকৈ জানো আমাৰ কিবা মিল আছে আমি জানো প্ৰকৃততে স্বামী স্ত্ৰী হয় তেনেহ'লে তাইৰ কথাত বেয়া পাই চকু পানীটো কি কিবা লাভ আছে জানো কিন্তু প্ৰতিটো কথাতে মই কিয় দুখী হওঁ ভণ্টিয়ে হওক বা মায়ে হওক ঘৰখনৰ প্ৰতিটো দুখ মোৰ ফালে কিয় আঙুলিয়াই দিয়ে মইনো আপোনাৰ কি মন সলনি কৰিলোঁ আৰু কাবেৰীৰ লগত এইবোৰ কি হৈ আছে মই সঁচাকৈ একো নাজানো তাকেইতো কাবেৰীয়ে এইবোৰ আবেগতহে কৈছে মা ভণ্টি কোনেও তোমাক বেয়া নাপায় সময়ত সকলো ঠিক হ'ব মায়ে হয়তো তোমাৰ ভিতৰৰ মানুহজনীক বুজি পোৱা নাই বুজি পালে সকলো ঠিক হ'ব মোৰ কাৰণে যদি কাবেৰী এইখন ঘৰত ভৰি নিদিয়া হয় তেতিয়াহ'লে দেখোন মই সেই সকলোৰে চকুত দুখী হৈ ৰওঁ তাই এইখন ঘৰলৈ অহা নহাক লৈ তোমাক কোনোবাই জগৰীয়া কৰাটো মই একেবাৰে ছাপৰ্ট নকৰোঁ কাবেৰীৰ কথাটো অলপ বেলেগ তাই বাহিৰেদি হাঁহি মাতি থাকে যদিও মনৰ ভিতৰত তাইৰ বহুত চিন্তা সেইবোৰ কথা তোমাক পিছত কেতিয়াবা ক'ম এতিয়া এইবোৰ কন্দাকতা বাদ দি ওলোৱা কিন্তু ক'লে কিয় গুৱাহাটীলৈ মায়ে মই মাৰ পৰা পাৰ্মিশ্যনহে ল'ব লাগে তুমি পেকিং কৰা মই আহি আছোঁ পাগলামি কৰিছা গুনগুন পাগলামি কৰিছো মোৰ আগত এনেকৈ আনৰ প্ৰশংসা কৰি থাকিলে মোৰ খং উঠে ৰঞ্জুনে যি কৰিছে যি সঁচা সেয়াই মই কৈছো এয়াই হ'ল ৰঞ্জুন আৰু তোমাৰ মাজত ডিফাৰেঞ্চ আমি একো কথা নভবাকৈ বিয়াৰ দিনাখন গুচি আহিলো কিন্তু এনেকৈ গুচি অহাৰ ফলত দুখন ঘৰৰ পৰা মা দেউতাৰ কি অৱস্থা হ'ব পাৰে আমি এবাৰলৈ নাভাবিলো কিন্তু ৰঞ্জুনে ভাবিছে আমি কৰা ভুলৰ পৰা যি সমস্যা হ'ল তাৰ সমাধান কৰিবলৈ তাইক গুনগুন হ'বলগীয়া হৈছে মিছা কথা তাৰ আশ্ৰয় লৈ তাইক গোটেই জীৱন আনৰ ঘৰত থাকিবলগীয়া হৈছে তুমি জানা তাই ৰঞ্জুন হৈ মৃত্তিকৰ লগত বিয়াত বহিছে নে মোৰ নাম লৈ বিয়াত বহিছে নাজানো কিন্তু অনুমান কৰিছো তুমি হয়তো ৰঞ্জুনক মোতকৈ বেছি ভালকৈ নাজানা তুমি কি ভাবিছিলা যে তুমি ৰঞ্জুনক প্ৰতাৰণা কৰিলা তুমি এৰি থৈ অহাৰ পিছত তাই তোমাৰ কথা ভাবি কেতিয়া বিয়াত নবহিব এয়াই উদাহৰণ তুমি এৰি থৈ অহাৰ এক ঘণ্টা হ'ল কি নহ'ল তাই মৃত্তিকৰ লগত বিয়াত বহিলে এয়াই তোমাৰ ৰঞ্জুনৰ তোমাৰ প্ৰতি থকা প্ৰেম ভালপোৱা বিশ্বাস এনেকুৱা এগৰাকী মেণ্টেলিটিৰ ছোৱালীৰ কথা কৈ তুমি মোৰ আগত প্ৰশংসা নকৰিবা গুৱাহাটীৰ পৰা আহিয়ে তাইৰ ঘৰৰ পৰা এপাক খবৰ এটা লৈ আহিব লাগিব আচলতে প্ৰব্লেমটো কি সৰু কথা এটাক লৈ মিছা মিছি ইমান টেনচন লৈছে হা ভগৱানে নকৰক কাজিয়া পেচাল কৰি কিবা কাৰণে আপুনি ঘৰত থাকিবলগীয়া হ'ল
মানুহে বাৰু তেতিয়া কি বুলি ভাবিব? আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G डायनासोर अनवांटेड 21 डेज टीपीएस अपाची मैट ब्लू निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर